আৰক্ষীৰ বৰ ঘৰতে সোমাই আছে চোৰ। বজালিত সাতজনকৈ আৰক্ষী গ্ৰেপ্তাৰ CIDৰ। এটকা দুটকা নহয়, 5 কোটি টকাৰ দৰদাম কৰি গ্ৰেপ্তাৰ হৈছে বজালিৰ সাতজনকৈ আৰক্ষী। সুপাৰী ব্যৱসায়ী ধন দাবী কৰি গ্ৰেপ্তাৰ হোৱা বজালিৰ DSP হেডকোৱাৰ্টাৰ পুষ্কল গগৈ, পাতাচাৰকুচি থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অনুপ পাটিল, পাতাচাৰকুচি থানাৰ ASI শশাংক দাস, দেৱজিৎ গিৰি, ASP হেডকোৱাৰ্টাৰ গায়ত্ৰী সোণোৱালৰ PSO ইজামামুল হাছান, বজালিৰ SP গাড়ী চালক দীপজয় ৰায়, নবীৰ আহমেদ। জেৰা চলাই আছে উলুবাৰীস্থিত CIDৰ কাৰ্যালয়। কি কৰিছিল এই কেইজন আৰক্ষী বিষয়া? ভুক্তভোগী ৰবিউল ইছলামৰ আত্মীয়ৰ মুখেৰে শুনক। এখন চেক লৈছিল পুষ্কল গগৈ, পৰৱৰ্তী সময়ত নগদ 10 লাখ টকাও লৈছিল পুষ্কলে। কেৱল ইমানেই নহয়, দুদিন ধৰি পাতাচাৰকুচি থানাত কোনো গোচৰ নোহোৱাকৈ বন্দী কৰি ৰাখিছিল ৰবিউল ইছলাম ৰুবেলক। বজালিৰ আৰক্ষী অধীক্ষককো তলব কৰিছে CIDৰ কাৰ্যালয়লৈ। ৰ বৰালি আৰু ওলাব এই ঘটনা, CIDৰ তদন্ত চলি আছে এতিয়াও। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।